যদি নহয় এতিয়া আমাৰ মিয়ামানৰ যদি লাশ্ৰম থাকে দিব চৌক ভোট আৰু যদি লাশ্ৰম নাই দিব মইতো দেখিছোঁ এই কোনোবা এটা মাদ্ৰাছা কাৰ কথা কম ভাই কি এইটো জয়নগৰ মাদ্ৰাছা তাৰে আলিমুলামা গৈ হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে দোৱা কৰি আছে ক'ত ডুবি মৰোঁ মই পানী আলিমুলামা তেওঁলোকে গৈ পেলাই হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে দোৱা কৰি আছে যি হিমন্ত বিশ্ব শৰ্মাই অতীতত মিয়াৰ ভোট নালাগে মিয়াৰ মহিলা মেচিন মিয়াৰ তে গৰম তেজ ঠাণ্ডা কৰিম মিয়াকতো মই অপমান কৰিমেই এইবোৰ কথা কয় আৰু তেনে প্ৰেক্ষাপটত এতিয়া লাজমান নোহোৱাকে যদি আমি তেওঁক ছাপোৰ্ট কৰোঁ ক'বলৈ একো এইটো আৰু আল্লাহ তালাই কৈছে বুদ্ধদেৱে কৈছে যে তুমিয়ে তোমাৰ ভাগ্যৰ গৰাকী তুমি ভাল কাম কৰি ভাগ্যৰ পৰিৱৰ্তনৰ কাৰণে চেষ্টা কৰিবা আৰু তেতিয়া সৃষ্টিকৰ্তাই সহায় কৰিব আমি যদি পূৰ্বক সাজি থাকোঁ নিজৰ ভাগ্যৰ পৰিৱৰ্তন নিবিচাৰোঁ কোনেতো ভাল কৰিব নোৱাৰে।